Hello viewers, welcome once again to Cook and Move. আজি আমি এইটো দালিটো লৈ লৈছো এইটো বুট দালি হয় আপোনালোকে যেনেকৈ দেখিবলৈ পাইছে এইটো আমি অলপ টাইম লৈকে এইটো টিয়াই থৈছিলো সোক কৰি লৈছিলো পানীত আৰু এতিয়া আমি এইটো প্ৰেসাৰ কুকাৰত অলপ বইল কৰি লম আজি আমি মেইনলি অলপ বেলেগ ধৰণৰ এটা বুট দালি ৰেডি কৰিম আৰু বুট দালিটো আমি সাৰ্ভ কৰিম পুৰিৰ লগত আটাৰ পুৰিটো আমি বনাম ইয়াত আমি 250 গ্ৰাম মান দালি লৈ লৈছো বুট দালি এটো আৰু বুট দালিত আমি যিখিনি ইনগ্ৰেডিয়েন্টস ইউজ কৰিম তাৰ মাজত এইটো আমি গ্ৰেট কৰি লৈছো এইটো আমি আদা যেটো জিঞ্জাৰ আছিল সেইটো গ্ৰেট কৰি লৈছো অলপ জিঞ্জাৰ এইটো কিন্তু আমি পেষ্ট বনোৱা নাই এইটো গ্ৰেট কৰি লৈছো সৰু সৰুকে আৰু তাৰ পিছত ইয়াত আমি যিখিনি মছলা ইউজ কৰিম আৰু তাৰ মাজত হ'ল এইটো শুকান জলকীয়া গুড়ি লগত হালধি আৰু জিৰা ধনিয়া অলপ গুড়ি লৈ লৈছো ইয়াত তেজপাত আছে কেইটামান ইয়াত শুকান জলকীয়া আৰু কাৰ্ডামমটো আমি লৈ লৈছো 5-6টা মান কাৰ্ডামম আছে আৰু যেটো স্পেশাল ইনগ্ৰেডিয়েন্ট আমি ইউজ কৰিম সেইটো হ'ল এইটো এটা মিক্স আছে বেসিক্যালি এইটো নাৰিকলৰ এটা গুড়ি হয় যেনেকৈ আপোনালোকে ইয়াত দেখিবলৈ পাইছে নাৰিকলৰ এইটো যেটো গাখীৰ হয় সেইটো নহয় কিন্তু এইটো এটা গুড়ি হয় আপোনালোকে যদি ঘৰত ফ্ৰেশ নাৰিকল থাকে তেতিয়াহলে আপোনালোকে ক্ৰাশ কৰি ল'ব পাৰে অলপ মিক্সাৰত দি পেলাই গ্ৰাইণ্ড কৰি ল'ব পাৰে আমি এইটো ৰেডিমেড এইটো ইউজ কৰিব বজাৰত পোৱা যায় এইটো আমি ৰেডিমেডটো ইউজ কৰিম আৰু এইটো আমি দেখুৱাম আপোনালোকক এইটো এটা ফ্লেক নিচিনা হয় এইটো আজিকালি পোৱা যায় বজাৰত ডাইৰেক্টলি আপোনালোকে ডিপাৰ্টমেন্টাল ষ্ট'ৰ বিলাকতো পাই যাব এইটো ফ্লেক্স হয় নাৰিকলৰ ফ্লেক্স এইটো অলমোস্ট ৰেডি কৰা আছে ইয়াত আমি ডাইৰেক্টলি এইটো যেটো ফ্লেক্স আমি ঘৰত ৰেডি কৰো সেইটো আজিকালি কিন্তু পেকেটতো পোৱা যায় এইটো আমি দালিটোত দিলে দালিটোৰ টেষ্টটো অলপ বাঢ়ি যাব আৰু দালিৰ যেটো থিকনেস আছে সেইটো বাঢ়ি যাব আৰু টেষ্টটো কিন্তু নাৰিকলৰ এটা টেষ্ট হয় সেইটো টেষ্ট আহি যাব ইয়াত সো আমি পাকঘৰত গৈ এতিয়া ৰেডি কৰিম এইটো দালি এটা বুট দালি খুব টেষ্টি আৰু খুব ফেভাৰিট হয় সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে তো লুচি আৰু পুৰিৰ লগত খুব ফেভাৰিট ল'ৰা ছোৱালীবিলাকৰ সৰু সৰু অলপ যেটো পুৰি আমি ইউজ কৰিম সেইটো কিন্তু আমি আটা দি বনাম সেইটো গেহুৰ আটা দি আমি বনাম ময়দা আমি তাত ইউজ নকৰো আৰু দালিটো আমি সাৰ্ভ কৰিম লগত সো বলক কিচেনত গৈ আমি ৰেডি কৰোগে এইটো স্পেশাল এটা দালি আৰু এইটো দালি বুট দালি হয় এইটো আমি ৰেডি কৰিম এতিয়া সো ভিউয়ার্স ইয়াত আমি তেলটো দি দিছো মিঠা তেল আৰু এইটো অলপ গৰম হৈ যোৱাৰ পিছত ইয়াত আমি ফুৰণত জিৰা অলপ দি দিলো আৰু লগত কোলা জিৰা যিখিনি আছিল সেইখিনি অলপ দি দিছো ফুৰণত আমি জিৰা আৰু কোলা জিৰা ইউজ কৰিছো এতিয়া আমি ইয়াত যেটো তেজপাত আছে সেই তেজপাতখিনি দি দিম আৰু লগত এটা শুকান জলকীয়া আমি ফুৰণত দিম আৰু এলাচ অলপ দি দিম 4-5টা মান এলাচ দি দিম আৰু গুটেখিনি ভাজি লোৱাৰ পিছত অলপ ইয়াত আমি গ্ৰেট কৰি যেটো আদা ৰাখিছিলো সেই গ্ৰেট কৰি ৰাখি থোৱা আদাখিনি অলপ দি দিছো আদাটো অলপ ভাজি ল'ব লাগিব যেটো কেঁচা গোন্ধ আছে সেই গোন্ধটো গুচি যাব আৰু তাৰ পিছত আমি যেটো নাৰিকলৰ ফ্লেক্স আছিল সেই গুটে ফ্লেক্সখিনি আমি দি দিম এতিয়া আমি নাৰিকলৰ এই ফ্লেক্সখিনি দি দিলো অলপ ভাজি লম এটো নাৰিকলৰ ফ্লেক্সটো যেটো অলপ ভাজি দিব লাগিব নাৰিকলৰ যিখিনি গুড়ি আছিল সেইখিনি এতিয়া আমি ইয়াত মছলাখিনি গুটেখিনি মছলাটো দি দিম ইয়াত শুকান জলকীয়া কাশ্মীৰী মিৰ্চ হালধি আৰু জিৰা গুড়ি যিখিনি আছিল সেই গুটেখিনি আমি ইয়াত দি দিছো এতিয়া অলপ মিক্স কৰি লম এটো ইয়াত অলপ পানী দি দিব লাগিব আৰু এইখিনি দালি আমি বইল কৰি লৈছিলো প্ৰেসাৰ কুকাৰত দি আৰু এতিয়া আমি ইয়াত দি দিছো
এতিয়া ইয়াত আমি নিমখটো জোখত দিম আৰু লগত অলপ চেনিটো অলপ বেছিকৈ দিব লাগিব কিয়নো এইটো বুট দালিটো যিটো আছে সেইটো অলপ মিঠা হয় সো আমি ইয়াত অলপ চেনিটো দিম আৰু নিমখটো দি পেলাই আমি টেষ্ট কৰি ল'ম এতিয়া আমি চেনিটো এড কৰি দিছোঁ ইয়াত আৰু জোখত আমি নিমখটো দি দিম আৰু এইটো টেষ্ট কৰি ল'ম সো এতিয়া আমাৰ দালিটো ৰেডি হৈ গৈছে বুটৰ দালি এতিয়া আমি ইয়াত নিমখটো ফাইনেলি টেষ্ট কৰি পেলাই আমি যিটো লাগিব এক্সট্ৰা সেইটো আমি দি পেলাই আমি এইটো সাৰ্ভ কৰিম পুৰিৰ লগত আমি এইটো সাৰ্ভ কৰিম আৰু আজি ঘেঁহু আটা দি পেলাই আমি পুৰিটো বনাম সো এইটো আমি নিমখটো আল্টিমেটলি দি দিছোঁ ফাইনেল টেষ্ট কৰি পেলাই এতিয়া আমি আমাৰ পটত এইটো নমাই ল'ম চেনিটো ইয়াত অলপ বেছিকৈ দিব লাগিব কিয়নো এইটো বুটৰ দালি যিটো আছে সেইটো অলপ মিঠা বেছি হয় সো ইয়াত চেনিটো আপোনালোকে অলপ বেছিকৈ এড কৰিব তো ভিউৱাৰ্ছ ইয়াত আমি কমপ্লিট কৰিছোঁ আমাৰ এইটো প্ৰিপাৰেশ্যন বুট দালিৰ এনেকুৱা প্ৰিপাৰেশ্যনবিলাক চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলখন অলপ ছাবস্ক্ৰাইব কৰি দিব কাইণ্ডলি আমাক অলপ কোঅপাৰেট কৰিব আৰু আপোনালোকে এইটো প্ৰিপাৰেশ্যন ঘৰত ৰেডি কৰিব পাৰে ইয়াত যিটো এক্সট্ৰা বস্তু দিবলগীয়া হৈছে সেইটো হ'ল নাৰিকলৰ যিটো গুড়ি আছে সেইটো আমি ৰেডিমেড গুড়ি বজাৰৰ পৰা আনি দিছোঁ আপোনালোকে ঘৰত নাৰিকল থাকিলে আপোনালোকে সেইটো ক্ৰাছ কৰি ল'ব পাৰে আপোনালোকৰ মিক্সাৰ গ্ৰাইণ্ডাৰত আৰু এইটো মেইন USP এইটো বুট দালিৰ হ'ল এইটো নাৰিকলৰ গুড়িটো আৰু লগত অলপ চেনি অলপ বেছিকৈ দিব আপোনালোকে এইটো মিঠা হয় আৰু এইটো পুৰিৰ লগত সাৰ্ভ কৰিব ভাতৰ লগত সাৰ্ভ কৰিব পাৰে ৰুটিৰ লগতো সাৰ্ভ কৰিব পাৰে পৰাঠাৰ লগতো সাৰ্ভ কৰিব পাৰে সো প্লিজ আপোনালোকে আমাৰ ভিডিঅ'খন চাই কেনেকুৱা লাগিলে আপোনালোকে আমাৰ কমেণ্ট বক্সত জনাব আমাৰ চেনেলখন অলপ ছাবস্ক্ৰাইব কৰি দিব আৰু আমি এইটো প্লেটিং কৰিম এতিয়া পুৰিৰ লগত সো গাইজ ভিডিঅ'খন আমি ইমানতে কমপ্লিট কৰিছোঁ আজি কেনেকুৱা লাগিলে ভিডিঅ'খন আপোনালোকে কাইণ্ডলি জনাব থেংক ইউ